हर बाबे पिहोत जंतु बिलक और ख्वाजे सुकुत न पड़े। जी की ना हो ये अवस्था तो अमार विकास और जत्रा संपूर्ण रूपे रुखी जुआना है। अमार विभिन्न अंगों विकास उत्तुत असे। बाहर और परिवेश और उष्णता पर आवासी बोलो इन नुमर गुरी थोका मासूल बोले नुम्बर थिया कुरी दिए जाते नुमर चित्रपुर बंदा हो जाए और तार मजरे बता पार हो नारे। সেই কারণে আজিও যেতিয়া ঠান্ডা লাগে আমার নোমবোৰ শিয়ৰি উঠে আৰু গৰমত নোমৰ ছিদ্ৰৰে ঘাম ওলাই আহে যাতে বতাহ লাগিলে আমাৰ ঠাণ্ডা অনুভৱ হয়। আমাৰ ভাৱনাবোৰ গহীন হৈ আহিবলৈ ধৰিলে যাৰ ফলস্বৰূপে এতিয়া আমি ডাইনাছৰৰ আগমন গোন্ধৰ দ্বাৰাই গম পাওঁ আৰু সিহঁতে দেখাৰ আগতে আমি লুকাই বাচিব পাৰোঁ। অর্থাৎ বাহিরর পরিবেশর এই ভাবনা চেতনাবোৰে মগজুত হাসা প্রয়োগ করবলৈ আরম্ভ করলে আর ইয়ার ফলত মগজুর ভিতরফালে বিকশিত হৈ আহিল এটা নতুন গাঁথনি নিউরোকর্টেক্স দ্য হোম অফ কমপ্লেক্স থট মানে জটিল ভাবনার পরিচালক যিয়ে আমাক পরিস্থিতি বিশ্লেষণ করে তার প্রতিক্রিয়া দিবলৈ অনুমতি দিয়ে আৰু এদিন ইয়ে দিব আমাক কল্পনা কৰাৰ ক্ষমতা। খাদ্যৰ বাবে এই ডাইনাছৰবোৰে আমাৰ লগত ধৰা ধৰি হেৰাত লাগি গ'ল। সিহঁত আমাতকৈ বেছি বেগী শক্তিশালী আৰু সুকীয়া। সেই সময়ত আমাৰ পূৰ্বপুৰুষ এটা মেকুৰীৰ নিচিনা প্ৰাণী নোমেৰে আৱৰা যাক একতিনিয়া বুলি জনা যায়। পরিবেশ ভাল হয়ে উঠার পাছত তাই গাতর পরা ওলাই আহি জঙ্গলের বাইরক খাদ্য বিচারিবলৈ আরম্ভ করিলে। কিন্তু ফুরাচকা করে থাকুতে তাই হঠাৎ দেখা পালে এটা ডাঙর ভয়ঙ্কর প্রাণী। অর্থাৎ আমি অকলশরিয়া নহয়, এতিয়া পৃথিবীত বিশাল প্রাণী ডাইনোসরের রাজত্ব। ইহত এটা ৩৪ কোটি বছৰ আগত কেচিনেৰিও আছিল আমাৰ প্ৰথম পূৰ্বপুৰুষ যিয়ে সম্পূৰ্ণ মাটিত বাস কৰিছিল আৰু দৈহিক বিকাশৰ লগে লগে আমাৰ চেতনাও বাঢ়ি গৈছিল। আমি এতিয়া গোন্ধ ল'ব পৰা হ'লোঁ, মাতুৰিয়াব পৰা হ'লোঁ, যাৰ বাবে শৰীৰৰ বিভিন্ন অংগৰ পৰা অহা সংবেদনাই মস্তিষ্কত হেঁচা প্ৰয়োগ কৰিবলৈ আৰম্ভ কৰিলে আৰু সেইবাবে আমাৰ মগজু বিকশিত হৈ আহিল। জীৱন জীয়াই ৰখা শ্বাস প্ৰশ্বাসৰ বাবে যেতিয়া ই নিজৰ মূৰ পানীৰ ওপৰলৈ উঠায় তেতিয়া পানীৰ ওপৰৰ দুনিয়াখনৰ পৰিস্থিতি ইয়াৰ চকুত লাগে। কাৰণ ৩৭ কোটি বছৰ আগত পৃথিৱীৰ ভূমণ্ডলে সেউজীয়া ৰূপ লৈ লৈছে। কিন্তু নহয়, উপায় একেবাৰে সাধাৰণ, তাৰ পৰা বাহিৰ হ নহ'লে মৰি যা। বাচিবৰ ঠাই আছিল মাত্ৰ পানীৰ তলৰ শিলৰ ফাঁক য'ত অক্সিজেনৰ পৰিমাণ যথেষ্ট কম, অৰ্থাৎ প্ৰকৃতিৰ সংকেত নতুন বিকাশ। কিন্তু তেতিয়াও এনিমেলোকেৰাছ ইয়াৰ পিছা এৰা নাছিল। প্ৰায় ২ কোটি বছৰ ধৰি এই চিকাৰী প্ৰজাতিটোৱে সাগৰত ৰাজ কৰিছিল। কিন্তু বিকাশৰ পথত এদিন এই প্ৰজাতিটো সম্পূৰ্ণৰূপে হেৰাই গ'ল।